এটা জনৰ কাৰ হ'ব পাৰে প্ৰথম কথা হৈছে জনৰ খবৰ কানে ইজনৰ দেহৰ যেটো আমাৰ ডিসচার্জ বা ৰক্ত সেলাউ লেলাউতি নাইবা সিমেন্ট বা ভেজাইনেল ডিসচার্জ ইজনৰ পৰা আন এজনৰ দেহলৈ আহিব লাগিব আহিলেহে জনৰ ৰক্ত হ'ব পাৰে সংক্ৰামক জনৰ যদি আমি এইটো কেতিয়া আহিব যেতিয়া আমাৰ আনপ্ৰটেক্টেড সেক্স কৰা যাব তেতিয়াহে এইবিলাক আহিব গতিকে আনপ্ৰটেক্টেড সেক্স যিবিলাকে কৰে জনসম্ভৱ কৰে তেওঁলোকৰ এই ৰোগ হোৱাৰ সম্ভাৱনা বাঢ়ি যায় ইয়াৰ বাহিৰেও আমাক ঈশ্বৰে আমাক এজন পত্নীৰ এজন স্বামী বা এজন স্বামী এজন পত্নীৰ এটা পৰম্পৰা মতে বান্ধি দিছে তাৰ বাহিৰে যদি আমি মাল্টিপুল পাৰ্টনাৰৰ লগত সহবাস কৰোঁ তেতিয়াহ'লে এজনৰ পৰা আন এজনলৈ এই যৌনৰোগ সংক্ৰমণৰ সম্ভাৱনাটো বাঢ়ি যায় ইয়াৰ বাহিৰেও যদি আগতে কোনো এজন ব্যক্তিৰ যৌনৰোগ আছে সংক্ৰামক যৌনৰোগ আছে তেওঁ যদি আকৌ আনপ্ৰটেক্টেড সম্ভৱ কৰে যৌন সম্ভৱ কৰে তেতিয়াহ'লে তেওঁৰ পৰা অন্য লয় বা অন্যৰ পৰা তেওঁ আকৌ বেলেগ বেমাৰ এটা পাব পাৰে নাইবা সেই বেমাৰটোৰ দ্বাৰা বেছি ধৰণে সংক্ৰামিত হ'ব পাৰে যৌন ৰোগত আমাৰ চৰ্ম নখ বা চৰ্ম নখ আৰু চুলি দুই ধৰণে প্ৰভাৱিত হ'ব পাৰে এক নম্বৰ হ'ল ৰোগটোৰ কাৰণে নিজে নিজে উদাহৰণস্বৰূপে যেতিয়া চিফিলিছ হয় চিফিলিছ যদি বহুদিনলৈ চিকিৎসা কৰা নাযায় ইয়াৰ প্ৰভাৱ গোটেই চৰ্মতে পৰিব পাৰে আৰু এনেকুৱা প্ৰভাৱ আজিকালি চিকিৎসাৰ কাৰণে কমি গৈছে যদিও এনেকুৱা প্ৰভাৱ হ'ব পাৰে যিকোনো বেমাৰৰ লক্ষণে চিফিলিছত দেখুৱাব পাৰে চৰ্মৰ যিকোনো ৰোগৰ লক্ষণে চিফিলিছত হ'ব পাৰে ঠিক তেনেকৈ এইডছৰ কাৰণে আমাৰ চৰ্মত অন্য ধৰণৰ বীজাণুৰ দ্বাৰা আকৌ যিহেতু ইমিউনিটিটো লষ্ট হয় গতিকে অন্য বেমাৰবিলাকো আমাৰ চৰ্মত আক্ৰান্ত কৰিব পাৰে ইয়াৰ বাহিৰে দীঘলীয়া বেমাৰ হোৱাৰ কাৰণে আমাৰ চুলি যোৱা বা নখবিলাক যিকোনো বেমাৰ হ'লে নখৰ চেকুৰা নখৰ ৰঙৰ পৰিৱৰ্তন হোৱা বা বুইচ লাইন বুলি এটা আছে যেতিয়া বেমাৰটো হ'ব সেইটো সময়ত বুইচ লাইন বুলি এটা লাইন পৰি যায় যিটোৰ পৰা আমি সেই বেমাৰটো কেতিয়াৰ পৰা আৰম্ভ হৈছিল সেইটো আমি চিকিৎসকে নিৰ্ণয় কৰিব পাৰে এনেকুৱা ধৰণৰ লক্ষণবিলাক চুলিত দেখা দিয়ে